Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. Not, N-O-T, not, মানে নহয় বা নাই. Note, N-O-T-E, note, মানে ক্ষুদ্ৰ টোকা. On, O-N, on, মানে ওপৰত বা কাষত. One, O-N-E, one, এটা বা এজন. Pen, P-E-N, pen, মানে কলম. Penned, P-E-N-D, penned, মানে ওলমি থকা. Quit, Q-U-I-T, quit, মানে ত্যাগ কৰা. Quite, Q-U-I-T-E, quite, মানে সম্পূৰ্ণৰূপে. Rat, R-A-T, rat, মানে এন্দুৰ. Rate, R-A-T-E, rate, মানে দাম. She, S-E-E, she, মানে দৰ্শন কৰা. Sheet, S-E-E-D, sheet, মানে শস্যৰ বীজ. Dan, T-H-A-N, dan, মানে তুলনামূলক ভাৱ প্ৰকাশত ব্যৱহৃত. Then, T-H-E-N, then, মানে তেতিয়া. Severe, S-E-V-E-R-E, severe, মানে উগ্ৰ বা প্ৰচণ্ড. Undergo, U-N-D-E-R-G-O, undergo, মানে সহ্য কৰা বা পৰীক্ষাৰ মুখামুখি হোৱা. Under, U-N-D-E-R, under, মানে তলত. Won, W-A-N, won, মানে হেতা বা বৰ্ণহীন. Want, W-A-N-T, want, মানে অভাৱ বা প্ৰয়োজন. Vary, V-A-R-Y, vary, মানে পৰিৱৰ্তন কৰা. Vary, V-E-R-Y, vary, মানে অকল বা সত্য বা বাস্তৱিক. Year, Y-E-A-R, year, মানে বছৰ. Yarn, Y-E-A-R-N, yarn, মানে ইচ্ছা কৰা. Sever, S-E-V-E-R, sever, মানে কাটি বিচ্ছিন্ন কৰা. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক.